লই আহিছোঁ আপোনালোকৰ মাজত এটা গুৰুত্বপূৰ্ণ বাতৰি লৈ। তো খুবেই গুৰুত্বপূৰ্ণ, ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকিব। আজি প্ৰথমটো খবৰে আহিছে যে কংগ্ৰেছক গাখীৰ নিদিয়া গৰু আখ্যা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। তামোলপুৰত বোৱালে প্ৰতিশ্ৰুতি বন্যা। তো গাখীৰ নিদিয়া গৰু বুলি আখ্যা দিছে ডক্টৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছক। তো আপোনালোকে নিশ্চয় জানে পেটৰ 60 টকাৰ পৰা 100 টকা হৈছে আৰু ৰন্ধন গেছ 600 টকাৰ পৰা 1000 টকা হৈছে আৰু ভাৰতৰ সম্পদ বিক্ৰী কৰি আছে বিজেপি চৰকাৰে। তো গাখীৰ দি আছে আপোনালোকে নিশ্চয় বুজি পাইছে। তাৰপিছত কি কৈছে জানো আহক, যে কংগ্ৰেছে গাখীৰ নিদিয়া গৰু কংগ্ৰেছক ভোট দি লাভ নাই, এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আজি তামোলপুৰৰ কাউলিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰচাৰ চলায়। যে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, বি টি আৰৰ প্ৰধান প্ৰমোদ বড়ো, প্ৰাক্তন বিধায়ক ইমা নুৱেল মুছাহাৰী, কমলপুৰৰ বিধায়ক দিগন্ত কলিতাৰ লগতে বহুকেইগৰাকী নেতা কৰ্মী নিৰ্বাচনী প্ৰচাৰ সভাত উপস্থিত থাকে। যে নিৰ্বাচনৰ আগত কোৱা 1 লাখ চাকৰি, মহিলাৰ ঋণ মাফ, অৰুণোদয় দিম বুলি পুনৰ ৰাইজক আশ্বাস দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। যে মুখ্যমন্ত্ৰী শৰ্মাই কয় যে ডিটেনশ্যন কেম্পত আৰু মানুহ নাই, গোৰ্খাসকলৰ সমস্যাও সমাধান হ'ব বুলি মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি দিয়ে। যে অসমৰ মানুহৰ খবৰ নকৰিলে, অসমত নুঘূৰিলে মংগল গ্ৰহত ঘূৰিম নেকি বুলি প্ৰশ্ন কৰে মন্ত্ৰী শৰ্মাই। তেওঁ মটঙা নদী আৰু বাল্টি নদীত দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতি দিয়ে। যে প্ৰমোদ বড়ো থকালৈকে বি টি আৰত অস্ত্ৰৰ ঝনঝননি নাথাকে বুলিও মন্তব্য কৰে। প্ৰমোদ বড়োৱে দিল্লীত চুক্তি কৰাৰ পিছত FCOয়ে আন্দোলন কৰা নাই বুলি মুখ্যমন্ত্ৰীয়ে তাৎপৰ্য মন্তব্য কৰে। যে অসমত কোনো চৰকাৰী চাকৰিয়ে দুখীয়া লোকৰ পৰা ঘোষ ল'ব নোৱাৰিব বুলি মন্তব্য বিশ্ব শৰ্মাই স্পষ্ট কৰি দিয়ে। যে মন্ত্ৰী বিধায়কে অফিচত যেনেদৰে সন্মান পায় ঠিক তেনেদৰে সাধাৰণ মানুহেও সন্মান পাব লাগে বুলি তেওঁ কয়। জাতিৰ প্ৰমাণপত্ৰ উলিয়াব লাগিলে NRCৰ প্ৰসংগ আহিব নালাগে বুলিও তেওঁ মন্তব্য কৰে।